পেট্রোল ডিজেল রন্ধন গ্যাস ঔষধৰ উপৰি দৈনন্দিন ব্যৱহৃত সামগ্ৰীসমূহৰ দাম বৃদ্ধিৰ বিৰুদ্ধে হেঙৰাবাৰীৰ জিলা উপায়ুক্ত কাৰ্যালয়ৰ সমীপত কামৰূপ জিলা কংগ্ৰেছে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। প্ৰতিবাদস্থলীত বিজেপি চৰকাৰৰ সমালোচনাত সৰব মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰ। বস্তুৰ দাম নকমাব তেতিয়ালৈকে গোটেই অসমত কংগ্ৰেছৰ নেতৃত্বত এই প্ৰতিবাদ চলি থাকিব। মূল্য বৃদ্ধিয়ে কুঙা কৰা জনতাৰ অসহায় ৰূপ দেখিও চৰকাৰ গভীৰ নিদ্ৰাত বুলি অভিযোগ কৰে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰে। ইমানেই মূল্য বৃদ্ধি হৈছে, আশাকলংগী মূল্য বৃদ্ধি, যি মূল্য বৃদ্ধিৰ জৰিয়তে ৰাইজে বৰ্তমান জীয়াই থাকিব নোৱাৰে। মূল্য বৃদ্ধি হোৱাৰ পিছত সাধাৰণ ৰাইজে দুবেলা দুমুঠি খাই থাকিব নোৱাৰা হৈছে, মানুহৰ পাকঘৰত জুই জ্বলাব নোৱাৰা হৈছে। এই চৰকাৰে কিন্তু চিন্তা কৰা নাই। প্ৰদেশ কংগ্ৰেছ কমিটিৰ নিৰ্দেশ মৰ্মে সমগ্ৰ অসমতে এক সপ্তাহ জোৰাই প্ৰতিবাদী কাৰ্যসূচী চলি আছে। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰতো প্ৰতিবাদ সাব্যস্ত কৰে জিলা কংগ্ৰেছে। শিৱসাগৰৰ প্ৰতিবাদী কাৰ্যসূচীত অংশ ললে প্ৰাক্তন মন্ত্ৰী প্ৰণতি ফুকনকে ধৰি আন আন বিষয়ববীয়াই। আকাশলংঘী মূল্য বৃদ্ধি হৈছে, যাৰ কাৰণে আজি সৰ্বসাধাৰণ মানুহে জীয়াই থকা সম্বল নাইকিয়া হৈ পৰিছে, আৰু সেইকাৰণে অসমৰ ৰাইজৰ, ভাৰতবৰ্ষৰ ৰাইজৰ স্বাৰ্থত আমি এই প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছোঁ আৰু আশা কৰিছোঁ আমাৰ এই প্ৰতিবাদৰ শব্দ ৰাইজ চৰকাৰে শুনিব আৰু এই দ্ৰব্য মূল্য বৃদ্ধিৰ মানদণ্ড কমাই এটা নিম্নমানৰ মূল্য কৰিব যাতে সাধাৰণ ৰাইজে জীয়াই থকাৰ সম্বল পায়। চৰকাৰৰ প্ৰতীকী শৱদেহ লৈ গোলাঘাটৰ উপায়ুক্ত কাৰ্যালয়ৰ ভিতৰত প্ৰৱেশ কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে গোলাঘাট জিলা কংগ্ৰেছে। এই প্ৰতিবাদৰ নেতৃত্ব ল'লে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী। পৰিৱৰ্তনৰ নামত পৰিৱৰ্তনৰ শ্লোগান দি, পৰিৱৰ্তনৰ ভাষণ দি এইখন চৰকাৰে চৰকাৰ গঠন কৰিছিলে নাই? চৰকাৰ গঠন কৰাৰ পিছত আজি তাৰিখত বস্তুৰ মূল্য বৃদ্ধিয়ে ৰাইজক সৰিয়া ফুল দেখাইছে। তেখেতসকলে প্ৰতিশ্ৰুতি দিছিলে যে ৰন্ধন গেছ 450 হ'ল আমি কমাম, তাৰ পৰিৱৰ্তে 1250 ৰন্ধন গেছ হ'ল। ঘৰত প্ৰিপেইড মিটাৰ লগাই ৰাইজক কেঁকুৰা চেপা দিছে। আজি তাৰিখত ঔষধৰ মূল্য বৃদ্ধিয়ে এতিয়া চিকিৎসালয়ত থকা আমাৰ যিবিলাক ৰোগী চিকিৎসা কৰিব নোৱাৰা হৈছে, সাধাৰণ জনতা আজি পেট শুকাই গৈছে। বিশ্বনাথ, নলবাৰী, মানকাছৰকে ধৰি ৰাজ্যৰ আন আন প্ৰান্ততো এইদৰে মূল্য বৃদ্ধিৰ বিৰুদ্ধে পৰিৱেশ পৰিস্থিতি গৰম কৰি তোলে কংগ্ৰেছৰ প্ৰতিবাদকাৰী দলে। বিপুল বৰ্মনৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।